জিলাৰ খবৰ ষ্টুডিঅত পৰস্পিতা গোস্বামী আৰম্ভণিতে ব্ৰেকিং নিউজ প্ৰবঞ্চক মানক সলিহা গ্ৰেপ্তাৰ পশ্চিমবংগৰ আলিপুৰ দুৱাৰৰ পৰা এখন হোটেলৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে মানক সলিহা এখন হোটেলত আত্মগোপন কৰি আছিল মানক সলিহা পশ্চিমবংগ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰবঞ্চক মানকক দিশপুৰ থানাত ৰুজু হোৱা গুছৰত গ্ৰেপ্তাৰ কৰা হৈছে প্ৰবঞ্চনাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছে মানক সলিহা গ্ৰেপ্তাৰৰ ভয়ত বহিৰাজ্যত আছিল মানক সলিহা মানক বৰগোহাঁয়ে নাম লৈছিল মানক সলিহা দিশপুৰ থানাৰ দল ৰাওনা হৈছে বৰ্তমান পশ্চিমবংগলৈ আৰু আজি বিয়লিৰ ভাগতে পশ্চিমবংগৰ পৰা মানক সলিহাক লৈ অনাৰ সম্ভাৱনা আছে পুনৰবাৰ জনাইছো প্ৰবঞ্চক মানক সলিহা ইতিমধ্যে বহুকেইটা ভিডিঅ' মানক সলিহা ছচিয়েল মাধ্যমৰ জৰিয়তে প্ৰকাশ কৰিছিল মানক বৰগোহাঁয়ে চিনি নাপাওঁ বুলি কৈছিল মানক সলিহাই কিন্তু ইতিমধ্যে আলফাৰ কেম্পৰ পৰা তৃতীয়টো যিটো ভিডিঅ' মানক বৰগোহাঁয়ে প্ৰেৰণ কৰিছিল তেওঁ উল্লেখ কৰিছিল বহুকেইটা চাঞ্চল্যকৰ তথ্য এছ বিৰ কেডাৰ হিচাপে কাম কৰি আহিছে মানক সলিহাই আৰু কেইখনমান আলোকচিত্ৰ ছচিয়েল মিডিয়াত প্ৰকাশ হৈছিল মানক সলিহাই য'ত দুখনকৈ হাতত দুটাকৈ পিষ্টল লৈ থকা দেখিবলৈ পোৱা গৈছিল আৰু সম্প্ৰতি দিশপুৰ থানাত যিটো গোচৰ ৰুজু হৈ আছে তাৰ আধাৰতে মানক সলিহাক পশ্চিমবংগ আলিপুৰ দুৱাৰৰ এখন হোটেলৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে প্ৰবঞ্চক মানক সলিহাৰ বিৰুদ্ধে আছে বহুকেইটা গোচৰ বিভিন্ন ব্যৱসায়ীৰ বাবে বহু যুৱকৰ পৰা ধন লোৱাৰ অভিযোগ আছে প্ৰবঞ্চক মানক সলিহাৰ বিৰুদ্ধে পশ্চিমবংগৰ আলিপুৰ দুৱাৰৰ পৰা এখন হোটেলৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰৰ ভয়ত বহিৰাজ্যত আত্মগোপন কৰি আছিল এইটো প্ৰবঞ্চক মানক সলিহাই এখন হোটেলত আত্মগোপন কৰি থকা মানক সলিহাক অৱশেষত পশ্চিমবংগ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দিশপুৰ থানাত ৰুজু হোৱা গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে প্ৰবঞ্চনাৰ অভিযোগত গ্ৰেপ্তাৰ মানক সলিহা আৰু কিছু সময়ৰ পিছতে ইতিমধ্যে যিটো দিশপুৰ আৰক্ষী পশ্চিমবংগলৈ বুলি ৰাওনা হৈছে আৰু বিয়লিৰ ভাগলৈ আজি সন্ধিয়াৰ ভাগলৈ হয়তো মানক সলিহাক উভতাই লৈ অনাৰ সম্ভাৱনা আছে গুৱাহাটীলৈ এটা সময় কিন্তু বহুত দিন ধৰি সেই সম্পৰ্ক একোৱেই নাই আৰু সেইকাৰণে মই বিচাৰোঁ কি এই সম্পৰ্কটো যাতে ইয়াত নাহে আৰু মোক যাতে এইবিলাক বিষয়ৰ পৰা আঁতৰত ৰাখে ডেৰ বছৰৰ ওপৰত মই এইবিলাক কথা একো জনা নাছিলোঁ কিন্তু তেখেতৰ বিহেভিয়াৰ মোৰ লগত ভাল নাছিলে সেয়েহে মই বন্ধ কৰিলোঁ এই ৰিলেশ্যনটো আৰু ইয়াৰ ভিতৰত কিছু কিছু ফেচু আছিলে যাৰ নাম ভাঙো খাই পৰিছে মানক সলিহাৰ সৈতে আৰু দুগৰাকীকো সাংবাদিক এই মুহূৰ্তত সংযুক্ত হৈছে আমাৰ সৈতে দীপাংকৰ দাস আছে ফোন লাইনত আৰু আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ আছে বিৰিঞ্চি ডেকা আমি প্ৰথমে বিৰিঞ্চিৰ সৈতে সংযুক্ত হৈ ল'ব বিচাৰিছোঁ বিৰিঞ্চিৰ সৈতে সংযুক্ত হ'ম দীপাংকৰে যিটো এই তথ্য ইতিমধ্যে দি আছে দীপাংকৰ পশ্চিমবংগত গ্ৰেপ্তাৰ কৰা হৈছে মানক সলিহাক হয় হয় নিশ্চয় অস্মিতা যে ডাঙৰ খবৰ আৰু প্ৰথমবাৰৰ বাবে নিউজ এইটিন অসম নৰ্থ ইষ্টে আমি যোৱাকালি বাতৰি সম্প্ৰচাৰ কৰিছিলো আৰু আমি দাবীৰে কৈছিলো যে গ্ৰেপ্তাৰ হ'ব মানক সলিহা আৰু সেই কথা এক প্ৰকাৰ সত্য প্ৰমাণিত হৈছে আৰু এখন হোটেলত তেওঁ আত্মগোপন কৰিছিল আৰু এই মুহূৰ্তত মানক সলিহাৰ যিটো পূৰ্বৰে পৰা কৈ আছিলো প্ৰবঞ্চনাৰ কথা আৰু এক প্ৰকাৰ এই মুহূৰ্তত কিন্তু ডাঙৰ প্ৰবঞ্চনা তাতে ধৰা পৰিছে যোৱাকালি তেওঁ ফেচবুকত এটা পষ্ট তেওঁ দিছিলে আৰু পষ্টটোত তেওঁ স্পষ্টভাৱে এটা কথা উল্লেখ কৰিছিলে যে মই এতিয়া মুম্বাইত আছো তো সেই মুম্বাইত থকা প্ৰবঞ্চকজন কিদৰে আহি পশ্চিমবংগ পালে সেয়াই এক প্ৰকাৰ ধৰা পৰিছে আৰু গুৱাহাটী আৰক্ষীয়ে এই মুহূৰ্তত আলিপুৰ দুৱাৰলৈ ৰাওনা হৈছে আৰু আলিপুৰ দুৱাৰৰ এখন হোটেলত আত্মগোপন কৰি থকাৰ খবৰ লাভ কৰিছিল আৰু গুৱাহাটী আৰক্ষীৰ অনুৰোধত কোকৰাঝাৰ আৰক্ষী আৰু পশ্চিমবংগ আৰক্ষীয়ে যুটীয়াভাৱে অভিযান চলাইছিলে হোটেলত আৰু এই মুহূৰ্তত আনুষ্ঠানিকভাৱে মানক সলিহাক গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁৰ পূৰ্বৰ যি 2022 চনৰ 13 অৰ্থাৎ 1327 নম্বৰৰ এটা গোচৰ দিশপুৰ আৰক্ষী থানাত ৰুজু হৈ আছিল সেই গোচৰটোৰ ভিত্তিত তেওঁ মুঠ 35 লাখ টকা এজন লোকৰ পৰা আত্মসাত কৰাৰ তথ্য পোহৰ উলিয়াইছিল কিন্তু 2022 চনৰ পৰা কি কৰিছিল দিশপুৰ আৰক্ষীয়ে আমি প্ৰশ্ন কৰিছিলো কিন্তু সেই প্ৰশ্নৰ উত্তৰ অৱশেষত আজি আৰক্ষীয়ে দিছে মানক বৰগোহাঁইৰ যিটো ভিডিঅ' এটা আনটোকৈ ভিডিঅ' য'ত মানক সলিহাৰ কথা কোৱা হ'ল যেতিয়া সংবাদ মাধ্যমত ইয়াৰ বহুল প্ৰচাৰ হ'ল সকলোৱে যেতিয়া প্ৰশ্ন উত্থাপন কৰিলে তাৰপিছতহে সক্ৰিয় হ'ল দিশপুৰ আৰক্ষী 2022 চনৰ গোচৰ আৰু 2024 বৰ্ষতহে তেওঁলোকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে দুবছৰ আৰক্ষীয়ে কি কৰিছিল প্ৰশ্ন কৰিছিলো আমি কাৰণ আৰক্ষীৰ নিৰ্লিপ্ততা আৰক্ষীৰ দুৰ্বলতাৰ ছবিখন পুনৰ স্পষ্ট হৈ পৰিল কাৰণ মানক সলিহা তেওঁ বহুজনৰ পৰা লাখ লাখ টকা আত্মসাত কৰিছিলে আলফালৈ চোৰাংচোৱাৰ প্ৰেৰণ কৰাৰ তথ্য শেহতীয়াকৈ পোহৰলৈ আহিল সেয়া কিমান দূৰ সত্য সেয়া আৰক্ষীয়ে তদন্তত পোহৰলৈ আনিব কিন্তু এই মুহূৰ্তত আজি বিয়লিৰ ভাগত যে মানক সলিহা গুৱাহাটী আহি উপস্থিত হ'ব সেয়া প্ৰায় নিশ্চিত কাৰণ যিটো আনুষ্ঠানিকভাৱে হেণ্ড অভাৰ কৰাৰ যিটো প্ৰক্ৰিয়া থাকে এখন অন্য ৰাজ্যৰ আৰক্ষীৰ সৈতে সেয়া মাত্ৰ কিছু পৰ্ব বাকী আছে গতিকে আজি বিয়লিৰ ভাগত যেতিয়া দিশপুৰ আৰক্ষী থানাত মানক সলিহা আহি উপস্থিত হ'ব তেতিয়া আমি তেওঁক সংবাদ মাধ্যমৰ আমি লোকে তেওঁ প্ৰশ্ন কৰিবলৈ বাধ্য কৰাম উত্তৰ দিবলৈ তেওঁ বাধ্য কিদৰে উত্তৰ দিয়ে সেয়াও লক্ষণীয় হ'ব গতিকে ডাঙৰ খবৰ আমি বিৰিঞ্চিৰ ডেকাৰ সৈতে সংযুক্ত হৈছো বিৰিঞ্চি দুটা বছৰ পিছত দিশপুৰ আৰক্ষীৰ সক্ৰিয় ভূমিকা আৰু পশ্চিমবংগৰ পৰা
Alipurduar Pride Mathe Grapta Cross Econ Hotel or Bahor Party Asidaro into Pisakituko video Manok Soli had DS at Arpisotuk into Aroke Guru Bosako Hongrana Sil Manok Borgu has Igraki Alpha Campot Bondi Huizwa Kejbok Korake Barapoti Manok Soli Hakota Koya Hisil Tarpisotu Aroke Kunu Prosto Tordiana Sila or Bokhot Bosimoka Pra Grapta Crabli Tizita Tala Fragose Hekonova or Kiki to Top in Love Kurse. আমি সংযুক্ত হৈ থাকিম বিৰিঞ্চি আপোনাৰ হতে আমি পুনৰ দীপাংকৰ হতে সংযুক্ত হ'ব বিচাৰিছো দীপাংকৰ আপুনি ইতিমধ্যে জনায়েছে যে আজি সন্ধিয়াৰ ভাগলৈ হয়তো মানক চলিহাক লৈ অনাৰ সম্ভাৱনা আছে কিমান দিন ধৰি এনেদৰে পলায়ন কৰি আছিল কেখনৰ পৰা কিবা তথ্য লাভ কৰিছে নিশ্চয়ভাৱে পৰহি দিন অৰ্থাৎ যদি চাওঁ তেতিয়াহলে পৰহি দিনে তেওঁ দেৰগাঁৱৰ পৰা এটা ভিডিঅ বাৰ্তাৰে তেওঁ আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাক তেওঁ ভাবুকি প্ৰদান কৰিছিলে সাহস গোটাইছিল তেওঁ নিলিপ্ততাৰে মুখামুখি হোৱাৰ বাবে তাৰপিছত যদি চোৱা যায় তেতিয়াহলে যোৱাকালিৰ দিনটো আৰু আজিৰ দিনটো তেওঁ সম্পূৰ্ণভাৱে তেওঁ মোবাইলটো অফ কৰি ৰাখিছিল দিশপুৰ আৰক্ষীয়ে দেৰগাঁও আৰক্ষীৰ সহযোগত তেওঁ দেৰগাঁৱৰ বাসগৃহতো অভিযান চলাইছিলে কিন্তু তেওঁৰ ঘৰত অনুপস্থিতিতে ধৰা পৰিছিল গাঁৱৰ বিভিন্নজনৰ লোকৰ ভুক্তভোগীৰ পৰা ভাষ্য সংগ্ৰহ কৰিছিল আৰক্ষীয়ে গতিকে এই মুহূৰ্তত যি পুৰণা বহুকেইটা গোচৰ তেওঁৰ বিৰুদ্ধে থকা সেই গোচৰসমূহ এক প্ৰকাৰ ইটোৰ পিছত আনটো গোচৰৰ ফাইল আৰক্ষীয়ে খুলিব তাৰপিছত কিদৰে তেওঁ কি কি আই পি চি লগোৱা হ'ব কাৰণ এই মুহূৰ্তত প্ৰবঞ্চনা বুলি ক'লে মুঠতে 420 যিটো আই পি চি সেই আই পি চিটো আৰক্ষীয়ে সন্নিৱিষ্ট কৰি তেওঁক পুনৰ আদালতত হাজিৰ কৰাই কেইবাটাও গোচৰৰ বাবে তেওঁক পুনৰ জেৰাৰ সন্মুখীন কৰাব তাৰপিছত তেওঁক কাৰাগাৰলৈ প্ৰেৰণ কৰা হ'ব কিন্তু যিটো প্ৰশ্নৰ উদ্ভৱ হৈ আছে যে কিদৰে অসম আৰক্ষীৰ চোৰাংচোৱাক আলফা স্বাধীনলৈ পঠোৱা হ'ল এটা স্পৰ্শকাতৰ বিষয় ৰক্ষিত যদি চাই গোটেই বিষয়টো প্ৰশ্ন যে আলফা লৈ যুৱক যুৱতী তেওঁ প্ৰশিক্ষণৰ বাবে পঠাইছিল মানৱ বৰগোহাঁই যিটো কথা উল্লেখ কৰিছিল যে একেখন গাঁৱৰে আছিল তেওঁ প্ৰিয়সীৰ গতিকে তাৰ সেই সূত্ৰে মানৱ চলিহাক তেওঁ চিনি পায় আৰু কেৱল প্ৰশিক্ষণ প্ৰদান কৰাই নহয় বহু লোকৰ পৰা এনেদৰে প্ৰবঞ্চনাৰে ধন আত্মসাত কৰিছিল আৰু বহু নেতাৰ সৈতেও তেওঁ আলোকচিত্ৰ দেখিবলৈ পোৱা গৈছিল বহু ফটোও দেখিবলৈ পোৱা গৈছিল ৰাজনৈতিক শক্তি এটা যে মানৱ চলিহাৰ পিছপিনে আছিল সেয়া ছবিখন স্পষ্ট হৈ পৰিছিল কাৰণ আপুনি এটা কথাই কল্পনা কৰক যে 2022 চনৰ এটা প্ৰবঞ্চনাৰ গোচৰ আৰক্ষীৰ নিৰ্লিপ্ততা এক প্ৰকাৰ ছবিখন স্পষ্ট হৈ পৰিছিল তাৰপিছত যেতিয়া সংবাদ মাধ্যমে প্ৰেচাৰাইজ কৰিছে যে মানক চলিহাৰ কুকীৰ্তি আমি ইটোৰ পিছত আনটো প্ৰতিবেদন আমি ফাইল কৰিছিলোঁ তাৰপিছত আৰক্ষী বাধ্য হ'ল কাৰণ আলফাৰ স্বাধীনৰ কথাটো এই মুহূৰ্তত জড়িত হৈ আছে মানক বৰগোহাঁই যিহেতু বাৰম্বাৰ ইটোৰ পিছত আনটো ভিডিঅ'ত তেওঁ মানক চলিহাৰ কথা ফাইল কৰি আছে গতিকে এই সমগ্ৰ বিষয়টো আৰক্ষীয়ে অনুসন্ধানত পোহৰলৈ আহিব এটা কথা মই পুনৰ জনাম দৰ্শকসকলক যে বেলতলাৰ যিটো ৰয়েল এনক্লেভৰ যিটো অট্টালিকা তাত আৰক্ষীৰ চোৰাংচোৱাৰ প্ৰশিক্ষণৰ এটা তথ্য ফাইল কৰিছে আলফা স্বাধীনে গতিকে এই কথাটোক লৈ আৰক্ষীয়ে বিতংভাৱে অনুসন্ধান চলাব সমগ্ৰ গোচৰটোত কেৱল প্ৰবঞ্চনাৰ গোচৰ হৈ নাথাকিব এই মুহূৰ্তত যদি প্ৰাথমিক আমি যি তথ্য লাভ কৰিছোঁ আৰক্ষীৰ ফালৰ পৰা আৰু যেতিয়া বিয়লিৰ ভাগত গুৱাহাটী মানক চলিয়া আহি উপস্থিত হ'ব তাৰপিছত আৰক্ষীয়ে হয়তো আনুষ্ঠানিকভাৱে কিছু তথ্য জনাব কি কি ধাৰা সন্নিৱিষ্ট কৰা হৈছে এই গোচৰত সেই গোচৰৰ ভিত্তিত তেওঁ কিমান শাস্তিৰ সন্মুখীন হ'ব সেয়া ছবিখন ৰশ্মিত এক প্ৰকাৰ স্পষ্ট হ'ব কিমান আচলতে আৰক্ষীয়ে যিহেতু এতিয়া দেখিবলৈ পোৱা গৈছে যে পশ্চিমবংগত গ্ৰেপ্তাৰ কৰা হ'ল কিন্তু সক্ৰিয় নাছিল পূৰ্বতেও আৰু দীপাংকৰ দেখিবলৈ পোৱা গৈছে হয় আমি বিৰিঞ্চিৰ সৈতে সংযুক্ত হ'ব বিচাৰিম এবাৰ বিৰিঞ্চি গতিকে দীপাংকৰ ইতিমধ্যে বহুখিনি তথ্য দিছে যে কেনেদৰে আচলতে প্ৰবঞ্চক এই মানক চলিহাই বহু লোকৰ পৰা ধন আত্মসাত কৰি আহিছিল সমান্তৰালভাৱে প্ৰশিক্ষণ যি প্ৰদান কৰাৰ কথা মানক বৰগোহাঁই এটা ভিডিঅ'ৰ জৰিয়তে কথা কৈছিল তাৰপিছতো আচলতে নিজকে লক্ষণীয় হ'ব যে কেনেদৰে আলফা স্বাধীনৰ শিবিৰলৈ এনেদৰে প্ৰশিক্ষণপ্ৰাপ্ত যুৱক যুৱতীসকলক প্ৰেৰণ কৰিছিল বুলি যি অভিযোগ আছিল সেই অভিযোগৰ সন্দৰ্ভত কি উত্তৰ দিয়ে মানক চলিহাই এতিয়া কথা হৈছে যে কেতিয়ালৈ মানক চলিহা গুৱাহাটীত আহি উপস্থিত হোৱাৰ সম্ভাৱনা আছে নিশ্চয় আচলতে কিছু সময় পূৰ্বে যিহেতু মানক চলিহা গ্ৰেপ্তাৰ হৈছে পশ্চিমবংগ আলিপুৰদুৱাৰ সেই হোটেলখনত আৰু গুৱাহাটীৰ পৰা মহানগৰ আৰক্ষীৰ এটা দল ইতিমধ্যে তাতে ৰাওনা হৈছে আৰু তেওঁলোকে সেই আলিপুৰদুৱাৰ সেই হোটেলখনৰ পৰা তাৰ পশ্চিমবংগ আৰক্ষীৰ পৰা আচলতে মানক চলিহাক চমজি ল'ব চমজি লোৱাৰ পাছত আজি হয়তো বিয়লি ভাগলৈ তেওঁলোক গুৱাহাটীত আহি উপস্থিত হ'বহি আৰু তেতিয়া যেতিয়া মানক চলিহাক যেতিয়া তাত উপজু পৰি যেতিয়া মাৰাথান জেৰা চলাব এই সমগ্ৰ বিষয়টো সন্দৰ্ভত তেওঁ যিহেতু তেওঁৰ বিৰুদ্ধে যিহেতু বহুকেইটা প্ৰবঞ্চনা গোচৰ বিভিন্ন থানাত ৰুজু হৈ আছিল কিন্তু এটা অতি আশ্চৰ্যজনক কথা যে 2022 বৰ্ষতে ৰুজু হোৱা দিস্পুৰ যিটো গোচৰ সেই গোচৰৰ ভিত্তিত দুটাকৈ বছৰ মহানগৰ আৰক্ষী বহি থাকিল ইয়াৰ এটাই আচলতে কাৰণ
যে এগৰাকী মানস অলিহাৰ মূৰত একাংশ কীৰ্ষ বিষয়ৰ আশীৰ্বাদ আছে আৰু সেই আশীৰ্বাদৰ ফলতে মানস অলিহাই কেৱল এনেধৰণৰ প্ৰবঞ্চনা নহয় বহু লোকক প্ৰবঞ্চনা কৰিছে বিভিন্ন ধৰণৰ আচলতে তেওঁ কৰিছে প্ৰবঞ্চনা কৰিছে কিন্তু এই ক্ষেত্ৰত মহানগৰ আৰক্ষী হওক বা ৰাজ্য অন্যান্য থানাসমূহত তেওঁৰ বিৰুদ্ধে যিসমূহ গোচৰ ৰুজু হৈ আছে সেই আৰক্ষীয়ে কিন্তু কোনো ধৰণৰ আচলতে ব্যৱস্থা গ্ৰহণ কৰা নাছিল আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ নকৰাৰ বিনিময়ত এগৰাকী মানস অলিহা দুপৰ দুপে এটাৰ পিছত আনটো প্ৰবঞ্চনা কৰি যাবলৈ তেওঁ সাহস পাইছিল আৰু পৰৱৰ্তী সময়ত তেওঁ যেতিয়া এগৰাকী মানস বুঢ়াগোহাঁইক এগৰাকী আৰক্ষী বিষয়াৰ চাকৰি দিয়াৰ নামত আৰক্ষী বিষয়া হিচাপে তেওঁক প্ৰতিপন্ন কৰিছিলোঁ তেওঁ আলফাৰ কিবিঅলৈকে পঠিয়াই দিয়াৰ যিটো অভিযোগ সেই অভিযোগটোৰ ক্ষেত্ৰত আৰক্ষীয়ে যেতিয়া তেওঁক জেৰা কৰিব সেই কি ধৰণৰ আচলতে স্পষ্টীকৰণ দিয়া সেয়া যথেষ্ট লক্ষণীয় হৈ পৰিব কাৰণ মানস অলিহাই মানস বুঢ়াগোহাঁইক কেতিয়া লগ পাইছিল কি কৰিছিল ক'ত কেনেধৰণে আচলতে তেওঁলোকৰ প্লেন কৰিছিল সেই সকলোখিনি কথা যেতিয়া চিনি নাপাওঁ বুলি কৈছিল মানস অলিহাই গতিকে এই সকলোবোৰ উত্তৰ দিবলৈ মানস অলিহা অতি শীঘ্ৰে আহিব অসমলৈ আৰু আজি হয়তো সন্ধিয়াৰ ভাগলৈ মানস অলিহাক লৈ অনা হ'ব গুৱাহাটী মহানগৰীলৈ যিহেতু দিছপুৰ থানাত যি গোচৰ ৰুজু হৈ আছে তাৰ ভিত্তিতে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আলিপুৰ দুৱাৰখন হোটেলৰ পৰা মানস অলিহাক আৰু ববনচক মানস অলিহাক গ্ৰেপ্তাৰ কৰাৰ পিছতেই বহু প্ৰশ্নৰ উত্তৰ পাবলৈ বহুতে ৰৈ আছে যিসকল যিসকলৰ পৰা প্ৰবঞ্চনাৰে মানস অলিহাই বহু টকা আত্মসাত কৰিছে সেই লোকসকলেও নিশ্চয়কৈ মানস অলিহাৰ পৰা উত্তৰ পাবলৈ এতিয়া বাট চাই ৰৈছে পশ্চিমবংগ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা প্ৰবঞ্চক মানস অলিহা আজি দিছপুৰ আৰক্ষীয়ে লৈ আনিব গুৱাহাটীলৈ আৰু সন্ধিয়াৰ ভাগলৈ মানস অলিহা গুৱাহাটীত উপস্থিত হোৱাৰ সম্ভাৱনা